ولا انا راجل لا পৰম্পৰা আমাৰ অতীজৰ পৰা চলি আহিছে আমাৰ যেতিয়াৰ পৰা সনাতন ধৰ্মৰ প্ৰাদুৰ্ভাৱ ঘটিছিল তেতিয়াৰ পৰা এই অনুষ্ঠান কৰি অহা হৈছে আজি আচলতে এটা মহত্বপূৰ্ণ দিন কাৰণ আজিৰ দিনটোতে গংগা মঠত প্ৰৱেশ কৰিছিল আৰু এই গংগা স্নান কৰি পবিত্ৰ হৈছিল আৰু গোটেই আমাৰ সনাতন ধৰ্মীয় মানুহসকলে নদ নদী নিজৰা যেনেধৰণৰ যিবিলাক জলাধাৰ গোটেইবিলাক গংগা প্ৰকট হৈছিল বুলি আমাৰ মানে মনত আমাৰ সংস্কাৰত আছে আৰু তাৰ কাৰণে ব্ৰহ্মপুৰতে সকলোৱে এই মেজি জুই তাপ লয় আৰু গোটেই বছৰটোৰ কাৰণে এই সুদীৰ্ঘ শীতত সোমাই থকা দেহটো তাপটো উলিয়াই মানে শীতটো উলিয়াই দিবৰ কাৰণে তাপ আমি শৰীৰত গ্ৰহণ কৰোঁ আৰু সন্মুখত আমাৰ দীঘল দিন পৰি আছে আজিৰ পৰা উত্তৰায়ণৰ গতি আৰম্ভ হৈছে সূৰ্যৰ এটা দীঘল দিন আমাৰ কৰ্মময় জীৱনৰ দীঘল দিনত আমি বহুত কিবা কৰ্ম কৰিব পাৰোঁ এনেধৰণৰ চিন্তাই গোটেই সমাজ লগ লাগি আজিৰ দিনটোত গংগা স্নান কৰাৰ পাছত অগ্নি পূজা কৰি নিজৰ দেহত সোমাই থকা শীত আঁতৰাই সন্মুখত ৰোগ ব্যাধি আঁতৰাই সন্মুখত যি দীঘল দিন আমাৰ আছে সেই দীঘল দিনক আমি কৰ্মময় জীৱন আৰম্ভ কৰিবৰ কাৰণে আমি সকলোৱে প্ৰতিজ্ঞাবদ্ধ হওঁ আৰু আজি যি সংক্ৰান্তি মকৰ সংক্ৰান্তি সূৰ্য মকৰ সংক্ৰান্তিত প্ৰৱেশ কৰাৰ লগে লগে এটা বাৰ মাহত বাৰটা ৰাশি আছে এই বাৰটা ৰাশিত মানে সূৰ্য প্ৰতি মাহতে এই ৰাশি সলায় আৰু সেই সলনি কৰাটোকে সংক্ৰান্তি বুলি কোৱা হয় সেইটো এটা পৰিৱৰ্তন মানে এটা পৰিৱৰ্তনৰ পৰা আন এটা পৰিৱৰ্তনলৈ আগবাঢ়ে আৰু ৰাইজে সেইমতে নিজৰ কৰ্মময় জীৱন আৰম্ভ কৰি ঈশ্বৰ সাক্ষী কৰি আগবাঢ়ি গৈ থাকে সুপ্ৰভাত সকলোকেই আজিৰ এই পবিত্ৰখনত আৰু পবিত্ৰ দিনটোত শুভেচ্ছা আৰু শ্ৰদ্ধা জনাইছোঁ যে অনাগত দিনত সকলোৱে কুশল হওক ভগৱানে আশীৰ্বাদ কৰক ইতিমধ্যে বৃহত্তৰ কামপুৰ ভোগালী বিহু উৎসৱ উদযাপন সমিতিয়ে দ্বিতীয় বৰ্ষত এই ঐতিহ্যমণ্ডিত কপিলী বৰপানী নিশাৰী পাৰত আমাৰ মাধৱ কন্দলীৰ ক্ষেত্ৰত আমি পাঁচদিনীয়া কাৰ্যসূচীৰে এই অনুষ্ঠানভাগ আগবঢ়াইছোঁ ৰাইজৰ বিপুল সঁহাৰি পাইছোঁ আৰু আমাৰ বাণাঢ্য কাৰ্যসূচীত আজি আমাৰ এই মেজি অগ্নি সংযোগ ইয়াৰ পাছতে আমাৰ পতাকা উত্তোলন হ'ব 10:30 বজাত আমাৰ সন্মানীয় ব্ৰহ্মপুৰ সমষ্টিৰ বিধায়ক জিতু গোস্বামী ডাঙৰীয়াই পতাকা উত্তোলন কৰিব তাৰ লগে লগে বিভিন্ন কাৰ্যসূচী খেল ধেমালি আৰু সাংস্কৃতিক অনুষ্ঠান হ'ব ইয়াৰ উপৰিও আমাৰ একক আধুনিক নৃত্য হ'ব কুইজ প্ৰতিযোগিতা বিভিন্ন কাৰ্যসূচী হ'ব তাৰ উপৰিও অহা কাইলৈ আমাৰ অসমৰ জনপ্ৰিয় গায়ক আমাৰ আচুৰ্য বৰপাত্ৰ গোহাঁই ডাঙৰীয়াই গীতৰ শৰাই আগবঢ়াব তাৰপিছত 17 জানুৱাৰীত আমাৰ শিল্পী দিৱস স্বনামধন্য শিল্পী জ্যোতিপ্ৰসাদ আগৰৱালাদে বৰ আমাৰ মাল্যপান কৰাৰ পাছতেই আমি তেখেতৰ অনুষ্ঠানসমূহ ৰখাম আৰু ৰাতিলৈ আমাৰ বিভিন্ন কাৰ্যসূচী থাকিব গীতৰ শৰাই থাকিব তাৰ উপৰিও আমাৰ 18 তাৰিখে অসমৰ মৰমৰ শিল্পী প্ৰিয়ংকা ভৰালী ডাঙৰীয়ানে গীতৰ শৰাই আগবঢ়াব ভাৱে এই অনুষ্ঠানসমূহ হ'ব বুলি আমি ভাবিছোঁ আৰু সকলো ৰাইজে আমোদ পাব গতিকে ভগৱানৰ ওচৰতো আজি পবিত্ৰখনত আমি প্ৰাৰ্থনা জনাইছোঁ যে আমাৰ কাৰ্যসূচীসমূহ চলাই নিয়াত ভগৱানে যাতে আশীৰ্বাদ কৰে এইখিনি কামনা কৰিছোঁ আজি পাঁচদিনীয়া কাৰ্যসূচী আৰু সেই পাঁচদিনীয়া কাৰ্যসূচীৰ দিন
আৰু দ্বিতীয় দিনত আজি সকলোৱে একেলগে একত্ৰিত হৈ তেওঁলোক আহি পেলাই মেলাৰ স্থলীত উপস্থিত হৈছে আৰু যিহেতুকে বছৰে বছৰে ভোগালী বিহু অগ্নিসংযোগ কৰা যি প্ৰথা সেই আপোনালোকে পোনপটীয়াকৈ এঞ্জামিনে দৰ্শকসকলৰ স্ক্ৰীণত দেখিবলৈ পাই আছে আপোনালোকে পোনপটীয়াকৈ